বাৰিষাৰ এই সময়ছোৱাত ৰাজ্যৰ বিভিন্ন প্ৰান্তত দেখা গৈছে সৰ্পদংশনৰ ঘটনা আৰু এই সৰ্পদংশনৰ ফলত যি সৰ্পদংশনৰ বলি হোৱা যি ৰোগী সেই ৰোগীক চিকিৎসকৰ ওচৰলৈ অনাৰ পৰিৱৰ্তে একাংশ লোকে অন্ধবিশ্বাসৰ বলি হয় বিভিন্ন বেজৰ ওচৰলৈ কবিৰাজৰ ওচৰলৈ লৈ যায় আৰু তাৰপিছত পৰৱৰ্তী সময়ত হয় উক্ত ৰোগীজনে তেওঁ নিজৰ প্ৰাণ ত্যাগ কৰিব লগা অৱস্থা এটাৰ সৃষ্টি হয় কিন্তু অন্ধবিশ্বাসৰ পৰিণতিতে হওক এনেধৰণৰ কাৰণতে হওক বেজৰ ওচৰলৈ যি যোৱা প্ৰৱণতা তাৰ বিপৰীতে কিন্তু চৰকাৰী চিকিৎসালয়সমূহত এণ্টিভেনমৰ জৰিয়তে যি চিকিৎসা কৰা হয় সেই চিকিৎসালয় জৰিয়তেও ভাল হয় ৰোগী আৰু আচলতে সৰ্বসাধাৰণে হয়তো বহু সময়ত এনেধৰণৰ খবৰবোৰ নাপায় এগৰাকী ব্যক্তি তেওঁ কালি নিশাৰ ভাগত আমি যদি আনটো স্ক্ৰীণত নিউজ লাইভৰ আনটো স্ক্ৰীণত আমি যদি দেখুৱাই আছোঁ যে কি ধৰণে নিশাৰ ভাগত এইগৰাকী সৰ্পদংশন হোৱা ৰোগীগৰাকীক মৰিগাঁও অসামৰিক চিকিৎসালয়লৈ লৈ অহা হৈছিলে আৰু ইয়াত উপস্থিত থকা যিকেইগৰাকী চিকিৎসক এই চিকিৎসকসকলে প্ৰায় 5 ঘণ্টা জোৰা চেষ্টা আৰু 30টাকৈ এণ্টিভেনম প্ৰয়োগ কৰাৰ পিছত এই ৰোগীগৰাকী বৰ্তমান আজি এই সময়ৰ দৃশ্য দিনৰ ভাগৰ দৃশ্য তেওঁ সম্পূৰ্ণৰূপে সুস্থ অৱস্থালৈ আহিছে আৰু কিছু সময় হয়তো প্ৰয়োজন হ'ব কিন্তু এয়া অতিকৈ সুখবৰ আৰু অন্ধবিশ্বাসৰ বিপৰীতে যি চিকিৎসা মেডিকেল ছায়েন্স আৰু চিকিৎসা বিজ্ঞানত এনেধৰণৰ চিকিৎসাসমূহ সম্ভৱ হয় আমি এইগৰাকী ব্যক্তিৰ জৰিয়তে হয়তো আপোনাৰ নামটো কি নমস্কাৰ মোৰ নাম চিত্তাৰা পদনাথ হয় কি হৈছিলে মোৰ ঘৰ হাবি বৰঙাবাৰী হয় মানে মই দোকানৰ পৰা মোৰ চাহৰ হোটেলো আছে টেকেলি মাটিৰ বাচন বৰ্তনৰ দোকানো আছে একেটা পাৰ্টিতে মানে মাজতে পাৰ্টিশ্যন এখন আছে এই পশ্চিম ছাইডৰ পাৰ্টটোৰ পৰা এজন কাষ্টমাৰ আহিলে তেখেতে ক'লে যে মাটিৰ টেকেলি এটা দিয়া 5 খেৰ মই আনিব গ'লোঁ যাওঁতে মানে মাটিৰ পাত্ৰখিনি আছিলে তলত ওপৰত চাং আছে চাঙৰ ওপৰত সৰু সৰু পাত্ৰ থাকে তলত মানে 5 খেৰি কলহ চলহ আছিলে অকণমান এন্ধাৰ টাইপৰ আছিলে লাইট জ্বলাই লৈছিলোঁ কিন্তু ছাইডে ছাইডে টেকেলিবিলাক থোৱাৰ কাৰণে কি হ'ল অলপমান ৰ'দ থকা টেকেলিটো আনিব লওঁতে ভৰিখন আগুৱাই দিলোঁ তিয়াওঁতে টেকেলিকেইটাৰ ভিতৰত ছাইডত ভৰিখন সোমাই গ'ল যেতিয়া সম্ভৱ সাপটোৱে চুপ লৈ আছিলে নেকি কিবা এন্দুৰ চেন্দুৰ ধৰিবৰ কাৰণে ফাৰ্ষ্টকৈ মাৰি পঠিয়ালে তাৰপিছত আপুনি বা আপোনাৰ পৰিয়ালে বেজ বা কবিৰাজৰ ওচৰলৈ যোৱা নাই পোনপটীয়াকৈ ইয়ালৈ আহিছে হয় তেতিয়া মই চিধা চিধা হস্পিতাললৈ গ'লোঁ বৰঙাবাৰী হস্পিতালত গ'লোঁ সেইখিনি কথা গম পাম তাৰপৰা আমি মৰিগাঁৱলৈ লৈ অহা হ'ল আপোনাক হয় তাৰপিছত আপোনাৰ চিকিৎসা হ'ল হয় আজি এতিয়া কেনেধৰণৰ সুস্থ বৰ্তমান মই সুস্থ পাইছোঁ বহুতখিনি ভাল পাইছোঁ খালি ভৰি বিষটো অকণ অকণ আছে বাকী মোক যথেষ্টখিনি ছাৰ বাইদেউহঁতে ৰাতি বহুত অশেষ কষ্ট কৰিছে কষ্ট কৰি মোক বৰ্তমান যিমানখিনি উন্নত দেখাইছে বহুত যথেষ্ট বুলি ক'ব পাৰি আপুনি অনুভৱ কৰিছে বেজৰ কবিৰাজৰ পৰিৱৰ্তে যে চিকিৎসালয় আহিলেও সাপে সপ্তাহ মানুহ ভাল হয় দিয়ক এইবিলাক বেজ চেজৰ ওচৰত যোৱাতকৈ যদি সেইখিনি সময় ডক্টৰৰ ওচৰতে দিয়া যায় সেই সময়খিনি বহুত মূল্যৱান বুলিয়েই ধৰি ল'ব পাৰি এতিয়া আপুনি সম্পূৰ্ণ সুস্থ অনুভৱ কৰিছে হয় মই বৰ্তমান বহুতখিনি সুস্থ অনুভৱ কৰিছোঁ নিশ্চয় এইগৰাকী ব্যক্তি তাৰাপদ নাথ তেওঁৰ মৰিগাঁও জিলাৰ নিশ্চয় মই ল'ম এইগৰাকী ব্যক্তি তেওঁ বৰ্তমান সুস্থ অৱস্থালৈ উভতি আহিছে কালি নিশাৰ ভাগত কেইবাগৰাকী চিকিৎসক মৰিগাঁও অসামৰিক চিকিৎসালয়ৰ চিকিৎসকে তেওঁক সুস্থ কৰিবৰ কাৰণে অপ্ৰাণ চেষ্টা কৰিছিলে এক আশাব্যঞ্জক খবৰ আচলতে চৰকাৰী চিকিৎসালয়সমূহতো সৰ্পদংশনত ভোগা ব্যক্তিসকলৰ চিকিৎসাৰ ব্যৱস্থা কৰা হয় চিকিৎসা উপযুক্ত চিকিৎসা প্ৰদান কৰাৰ ফলত তেনেধৰণৰ ৰোগীসকলৰ সুস্থ হোৱাৰ সম্ভাৱনা যথেষ্ট বেছি আৰু বিশেষকৈ যি সময়ত একাংশ লোকে বেজ কবিৰাজৰ ওচৰলৈ গৈ মূল্যৱান সময় যিখিনি সময়ত আচলতে চিকিৎসা সম্ভৱ হয় সেই সময়খিনি বেজ কবিৰাজৰ ওচৰত তেওঁলোকে ৰোগীগৰাকীক লৈ যায় সৰ্পদংশনত ভোগা ৰোগীগৰাকীক আৰু সেই ৰোগীগৰাকীয়ে অৱশেষত আচলতে যি তেওঁ নিজৰ প্ৰাণ ত্যাগ কৰিব লগা এটা অৱস্থালৈ গুচি যায় কিন্তু তাৰ বিপৰীতে এনেধৰণৰ চৰকাৰী চিকিৎসালয়সমূহত চিকিৎসা সম্ভৱ হয় চৰকাৰী চিকিৎসকসকলে অপ্ৰাণ চেষ্টা কৰে এনেধৰণৰ ৰোগীসকলক জীৱনদান দিয়াৰ ক্ষেত্ৰত আৰু তাৰাপদ নাথ এতিয়া বৰ্তমান সুস্থ আছে আৰু আচলতে প্ৰতিগৰাকী ব্যক্তি এনেধৰণৰ যি বিষয়সমূহ আচলতে জনাটো অতি প্ৰয়োজন যে বৈজ্ঞানিক চিকিৎসা পদ্ধতিত আচলতে সৰ্পদংশনত আক্ৰান্ত হোৱা ৰোগীক সুস্থ অৱস্থালৈ অনাটো সম্ভৱ আৰু এয়াই আচলতে কালি নিশাৰ ভাগৰ যি দৃশ্য সেই দৃশ্য দেখাৰ পিছত আচলতে আৰু আজি পুৱাৰ ভাগৰ যিটো দৃশ্য এই দৃশ্যটোৱে প্ৰমাণ কৰে যে আপুনি অন্ধবিশ্বাসৰ পৰা মুক্ত হওক চৰকাৰী চিকিৎসা বা চিকিৎসা বিজ্ঞানৰ ওপৰত
আস্থা রাখক, আর এনে ধরনের আস্থার ফলত আপনি আপনার বহুমূলীয় জীবনটো হয়তো রক্ষা করবলে সক্ষম হব। আমি ভাবিলো যে এটি সার্ভাইভাল মোড, রেসপিরেশন প্রায় মানে সাপ্রেস হয়ে গেছে, রেসপিরেশন স্টপে হয়ে গেছে, তেখেতর পালস তো ইমান একটা ইরেগুলার দিছে, দেখাইছে মানে আমার ঘরে ভয় লাগি গেছে, আর অক্সিজেন স্যাচুরেশন তো বিলো 70 তললে তেনে নামি গেছে, 70-60 তেনে ডিপ্রেশন। তথাপি আমার আমি আমার টিমটো হেল্প করার কারণে আমার সিস্টার সকল ওয়ার্ড সকল আর বাকিব সকলে যেহেতু হেল্প করে নাই, নিশ্চয় তাহতর সকলরে হেল্পর কারণে আজি এই পেশেন্টটা আমি ঘুরাই পালো।